এটা পথার দেখা পাইছে না আপনাদের, এইছে আমার কার্বি আংলং। আমার কার্বি আংলংৰ ধান বহুত সাপ্লাই হয়, চাউল বহুত সাপ্লাই হয় আমাৰ ইয়াৰ পৰা। ধান খেতি চাব আপোনালোকে, ইমান বিশাল বিশাল মাটি, কেইদিনমান পিছতে কাটিব পাৰিব। অলপ অলপ ফালিছে, ধানবিলাক ওলাইছে। এতিয়া পুৰা ধান ওলোৱা, এতিয়া চব পুৰা ধান ওলাইছে, বিশাল বিশাল ধান। ৰোৱাৰ পিছত এতিয়াহে আহিছোঁ, বহুত দিন হ'ল আহা নাই, ধাননিৰ মাজত ওলাই আহিছোঁ খেৰপথাৰত, ধানৰ মাজত ওলাই আহিছোঁ। এনেই ভিডিঅ' বনাবৰ কাৰণে নহয় আৰু, চাব আহিছোঁ আৰু নিজৰ পথাৰখন। ভিডিঅ'টো কেনেকৈ লাগে আপোনালোকে এতিয়া জনাবচোন। এই বিশাল বিশাল খেতি পথাৰ চাব আপোনালোকে, এইফালে চালে একেই দেখা পাবি ধানৰ পথাৰ, এইফালে চালে চব একেই দেখা পাবি। এই ধান ধান ওলাই আছে এটা দুটা, এনেকৈ সেইটো ওলোৱা নাই, এটা দুটা ওলাইছে, এইকেইটা ওলাইছে, এইকেইটা ওলালে ধান ওলাইছে, এইকেইটা ধান ওলাইছে। এবাৰ পানীটো কম ধানৰ, অলপমান গাঁৱত ফালে ফুৰিবলৈ আহিলোঁ, লোকে পূজা চোৱা উৎপাত মই পথাৰত ফালে ওলাই আহিলোঁ। ধান খেতি ধাননি পথাৰত ৰাস্তাফালে ওলাই আহিছোঁ, এইফালেও ধাননি পথাৰ। এইটো ধাননি বিশাল ধানৰ খেতি, ধানে ধান পথাৰত ফালে ওলাই আহিছে। এইখিনি এৰিয়া এইটো মই যদি জুম কৰি দেখুৱাই দিম আপোনালোকক, এইখিনি নাৰা দেখা পাইছে না, এইখিনি নাৰা, এইখিনি এইখিনি কাটিলে, এইখিনি পকিলে, পকাৰ পিছত কাটিলে, বাকীখিনি এইখিনি আছে, এইখিনি পাছত কাটিব। গাঁৱত ফালে ওলাই আহিছোঁ ধান চাবলৈ আহিলোঁ, ৰোৱাৰ পিছত এতিয়াহে আহিছোঁ মই। ৰোৱাৰ পিছত বহুত দিন হ'ল মই অহাই নাই, গৰু মুখ খুলিব নেকি বুলি দেই ওলাই আহিছে। মই মালিক নহয় দে, মালিক আহিব তোমাক লৈ যাব। ধাননি খেৰ পথাৰ এইখিনি কাটা খাইছে, এইটো এৰিয়াখিনি এইখিনি কাটিলে
ধান পোকা হৈ গ'ল। Could this be reality?